Hello, welcome guys to my YouTube channel CSU Vlog. So, as a big kangan hotel, I'm gonna go look at a big cake. They got a little loose out. So, as he, I mean, glad by his so may happen. So, I kick him the horse to Tammy Zam, Bandrai Zagadokor, Nipko, Zagadoko, Kadistik, Talizam, Arosolis Kilimota Hotel, so Kilimitar, Pahari Zagad. So, big cake, Kup Dunia Zagan, Nipko Zagadokor, Arohundor place, Economy, Kuluami, Logokin Logot, Tecta. Sabule গৈ আছো আৰু এতিয়া বাজিছে 5:30 আমি ছটা বজাৰ পৰা আৰম্ভ কৰিম জানিটো মানে সকলোৱে চাই থাকক আৰু খুব ধুনৰ পাব জেগা ডখৰ যিমান পাব না দেখাবলৈ চেষ্টা কৰিম সো এতিয়া আমি উঠো অকণ পিছত টি মানে মুখা সুকা ধুই লওঁ লগখিনি আজি এনেকে হল আজি ইয়া থৈছো আটা আটা হৈছো বাকী প্ৰচেষ্টা হ'ব নহয় সো বাকী কিটা আমি আপুনি লগ কৰিমগে তাৰ পিছত আমি জানিটো আৰম্ভ কৰিম এতিয়া মোৰ Hoki ya saya mulai bor, baki kita sebut dile. Saya kami utara thanda lagi sebut bahaya niwa puri ya saya. So dan tu ambok kuim. So agak muka tuh hilang. Tapi saya kami saya dapat isim lagi video. Video tu jadi bahal lagi like kubo subscribe kubo. Harus jadi nanti sana tu semua subscribe mereka. Setelah subscribe button tu klik kui. Bela ngonti video buat dia next video pun apa aja kubo. So video tu saya dapat. Jadi kami bottom ulai longge. Tapi saya klik bagi dokter kaya sebenarnya. Guys, I'm here. Live in the day. Hello, hello. Today I'm in Zabo. Hello, guys. Back side. Hello, guys. Hey, bro. Sup, ready? Hello. A bomb. Thanda lagi sih. Koli pura puri sih. Jadi, mau tiga man side one pin loh sih. Logat ekdo pura subut koi. Ya, ekor ezam ekdo pura fitting hoi sih. So, kita kal pura koli puri sih. Jadi, bottom man tadi ke map ini oke sih kita man. So, lock kong ya. Tapi, sahna Baki dokor kulo halke dukhan start koi video do so hetok lock koi longge ha so ami me apuni pai gulu hi iya amar labu dekhi jae je iman gal ulaise telu 25 ta man hobo 25 ta beshi hole kya au duta man beshi bahile so ami eta ambho koi mia bisot to kibara oi yes eto jani logo hoy এটা জানিতে জানিতে খুব ভাল হবো আমি সকলে চাই থাকক এটা আমি আরম্ভ কইমে আলো পিছত আও গুটে গাল আহি গল লবে এয়া আমার লগব বেশি দিন হয় খালি বহুত ঠান্ডা কারণে সবে অল লাহেরি আইছে কারণে আমিও অকমান লাহেরি আইলু এটা যাম চাই থাকক আপন সকলকে কোন না যাম দেখাই আছো মনহু তো একদম পুরা মাস্ক থাক লয় কিন্তু না সিস্টেম একদম কইলেছে আও মোবাইল ফিটিং কই একদম মনে পাহৰি যাও তো লোকেশন সব কাৰণে লগা লিছো আ বিয়াস কৰি কিবা কবা নেকি কব মই কোন কবি হ্যাঁ কেন গালি পাবো এবিনে জানো ভাল লাগিব হ্যাঁ ভাল লাগিব ভাল লাগিব গয় হ্যাঁ সার্ভিস কালে সব ভাল লাগিব এই মালিশ কোয়া আনছে ভাল লাগিব এ হকলে দেখিছা যে আমাৰ লগবছ সকলো আহি কল ভাল ভাল বাইক আনিছে মানে পাহাৰ ওপৰ থিউ বুলে আৰু আমিও মানে ভাল বাইক লৈছো আপাছি লৈছো সো সাইডক কত না যাব ভাল লাগিব পাহাৰ পৰিবেক আপোনাক সকলোকে দেখুৱাম কত না যাব স্কিপ নকৰিব সো আৰু ভাল ভাল দেখা বলে চেষ্টা কৰিম সাইডক আৰম্ভ কৰিম আমাৰ জাৰ্ণিটো এটা যাব লৈছো মলৈছো আম কৈছো যে আমি জাৰ্ণি সো যা কলে সাইডক কত না যাব তা বাকি ৰকৰ বই দেখিলে দেখা পাব আপোনাক সকলোৱে চাই দেখক নাম কিছু মানে ভাল লাগিব সো এইবোৰ আমাৰ পাৰ্টি আমি এতিয়া যাব আৰম্ভ কৰিছোঁ এতিয়া নাগালেণ্ড ষ্টেট চেক পইণ্টৰ ওচৰত এতিয়া সোমাম হিয়া এইবোৰ এতিয়া আমি নাগালেণ্ড ষ্টেটৰ ভিতৰত সোমালোঁ এতিয়া অকণমান ভাণ্ডাৰী পাম ভাণ্ডাৰী চেক পইণ্ট পাম ভাণ্ডাৰী চেক পইণ্টত চব আমি চবকে চেকিং কৰিব পাৰে নকৰিব পাৰে চ' চবেই এতিয়া এইকেইটা আমাক গোটেই পিছপিনে দেখিছা চবে এইকেইটা আমাৰ গোটেইগাল ল'ৰাকেইটা মানে ভবা নাছিল যে ইমানগাল ওলাব ইমানগাল ওলাব বৰ এক্সাইটিং হৈছে এই ট্ৰিপটোৰ কাৰণে আৰু আৰু যদি এনেকৈ বেছিকৈ মানুহ ওলায় তেনেকৈ যাবলৈ ভাল হ'ব দূৰ দূৰ জেগালৈ চ' এইকেইটাক এতিয়া আমি ৰখিছোঁ অকণ গ্ৰুপ ফটো তোলোঁ আৰু এইখিনিতে নাগালেণ্ড ষ্টেটত সোমাওঁতে এইখিনিতে এনালৈ আছে মানে
তেল ভাব যদি তেল ভাব পাই ইয়াত আমি এটা পাহাড় উপরে উঠি যাম সো পিছপিনে ভিউ দেখিছা আমি হুমালো পাহাড় পিছপিনে তামাম ঠান্ডা মানে একদম সাইডা বাস্তামন পিনিব লাগিব সাইডা নহলে নহব ও সবাই ট্যাঙ্কি ফুল আছে নে পানি বাপুরা আমার এজন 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 নতুন ব্লগার একদম পুরা ফিটফাট কৈ আহিছে এজন যে মেইন মেইন কব লাগে গাইড এজন মাখন খুলি দা মেইন গাইড এজন দেই আমাক ৰখাই মানে সজা আকু যাবলে আৰম্ভ কৰো এটা ৰখি লওঁ মানে যাওঁ সোনকালে সোনকালে চেক পইণ্টটো পাৰ হৈ তাৰপিছত আপোনাক দেখাই আছোঁ তাৰপিছত তাৰপিছৰ পৰা আমাৰ মেইন জাৰ্ণিটো আৰম্ভ হ'ব নেপকুইলে চ' ভিডিঅ' চাই থাকক স্কিপ নাযাওক মই কৈ ক'ত নাযাব বম ফাটাফাটি হ'ব আজি ভিডিঅ'টো চ' আমি বৰ্তমান গৈ আছোঁ এতিয়া এইটো এতিয়া আমি যোনটো ওপৰতে উঠিছোঁ যে ঠাণ্ডাই যায় ঠাণ্ডাই যিটো চেক পইণ্ট পোৱা এতিয়া এতিয়া পিছপিনে সকলো দেখিছে যে জেগা দেখিব লগৰখিনিক পুৱা টানিছে বাইকখন অঁ পিছপিনে বাইকৰ লাইন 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 ৱেলকাম টু ভাণ্ডাৰী সোমাই গ'লোঁ এতিয়া বৰ্তমান ভাণ্ডাৰী সোমাই গ'লোঁ ভাণ্ডাৰী চেক পইণ্ট ওচৰ ৰখিম ৰখিব লাগিব তাত তেতিয়া মানে যাব দিব বৰ্তমান নৰখিলে এতিয়া আমাৰ ভাণ্ডাৰী চেক পইণ্ট ওচৰ ৰখাই পিনে আমাৰ আৰ চি কিবা কিবি ডকুমেণ্ট চাই আছে ডকুমেণ্ট ভেৰিফিকেশ্যন হৈ যোৱাৰ পিছত আমাক যাব দিব তাৰপিছত চ' গাইজ সকলোৱে কৈছোঁ মানে এতিয়া আমি ভাণ্ডাৰী চেক পইণ্ট ওচৰত সোমাইছিলোঁ চেক পইণ্ট ওচৰত আপোনাৰ কেইটামান ৰখি যোৱা নাছিলে কাৰণে আগবাঢ়ি গ'লগৈ আৰু বৰ্তমান এতিয়া তাত চেকিং মানে কি আৰু সিহঁতে ৰখাব ক'লে বৰ্তমান ৰখিব লাগে গতিকে যে আগবাঢ়ি গ'লে সেইটোও মানে বেয়া পায় কাৰণ সেইটো ৰুল হয় ৰখাত এতিয়া লাইচেঞ্চ চাইচেঞ্চ চেক কৰে চ' অকণমান নিয়ে সোধবোজ কৰে ক'ত যাওক কি যাওঁ তেনেকৈ বোলে চবক কিছুমান যদি ইয়ালৈ আহা তেতিয়াও মানে চেকিং কৰিটো পাৰ হৈ নাযাবা যদি পুলিচে যদি ৰখাই ৰখিবা কিবা কিবি সুধিব মানে তেনেকুৱা মানে সিহঁতৰ ডিছএক্সপেক্ট কৰা হয় মানে সিহঁতেওতো পুলিচ ন চ' সিহঁতৰ নিজৰ ডিষ্ট্ৰিক্টত ষ্টেটত সোমাইছে তেতিয়া সিহঁতেও সোধবোজ কৰিব চ' সেইটো ৰুলটো ফ'ল' কৰিবা নহ'লে এতিয়া আমি ইমান গাল আহিছোঁ যদি আমাক যদি যাব নিহাতেন নিদিয়াহেঁতেন আমাৰ মানে বেয়া লাগিলেহেঁতেন ইমান দূৰখিনি ইমান দূৰৰ পৰা আহিছোঁ গোটেইগাল ইমান গাল চ' আমি যদি যাব নাপাওঁ পিছত পঠিয়াই দিয়ে ঘৰতে পঠিয়াই দিয়ে আমাৰ বেয়া লাগিলে এতিয়া বৰ্তমান আমি ৰিকুৱেষ্ট কৰি অলপ ভালকৈ কৈছে বেয়াকৈ একো কোৱা নাই চ' নেক্সট টাইম ক'ব মানা কৈছে চ' এতিয়া আমি গৈ আছোঁ সকলোৱে এতিয়া ভাণ্ডাৰী টাউনডোখৰ পাম অলপ পিছত টাউনডোখৰ পাই আপুনি সকলোটো ভিউ দেখাই আছোঁ আপোনালোকক ত' চাই থাকক ভিডিঅ'টো স্কিপ নকৰিব নেচাৰেল পৰিৱেশ দেখিছে সকলো পাহাৰৰ বগত ভিউটো চাই কিমান ধুনীয়া ধুনীয়া লাগিছে আৰু অকণমান কুঁৱলী ডাঙৰ নিচিনা পৰি আছে মোৰ খুব বেছি ভাল লাগিছে মানে চাই পিনে
কৈছো যে মনত থাকিব মই লাইন বাই লাইন দেখি থাকি তো বিলটো ফোন উঠাই দেব কিন্তু কইব কিন্তু আও পাম গিয়া অলসত আমি আপনাকে দেখাই আছো আবরি আছে আৰু আমি বিমান পলে উঠাইলো ইমান দেখিছো এই দাওখন আৰু কবলৈ গলে ইমান তলত আছে আমি নেদেখো ইমান তাৰে আবৰি আছে কাৰণে ভিউটো খুবেই ধুনীয়া লাগিছে অলপ চুবলৈ মন গৈছে আমি সেইটো জেগাত যোৱা নাই তলত যোৱা নাই যে আমি কুঁৱলীয়ে ঝাক খাইছে কাৰণে ছবি তলত যাব পাৰি ৰাস্তা আছে চ' এতিয়া আমি যাব নোৱাৰোঁ তালৈকে দেৰি হৈছে আৰু আপোনালোকে দেখুৱাইছোঁ কেনেকুৱা লাগিছে ইমান মই ওখ পাহাৰ ওপৰত উঠি আছোঁ একদম মোৰ এক্সাইটিং হৈছে মানে মোৰ মই ইমান ভাল লাগিছে ক'ব পৰা নাই আপোনাক চ' যাওঁ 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 দেৰি হৈছে তালৈকে যাওঁ জেগাটোলৈ মেইন জেগা গৈ আপোনালোকে দেখাইছোঁ এই ভিউটো অকল মৰ্ণিংহে দেখা পাব আপোনালোকে মানে ধৰক ঠাণ্ডাত ছিজনত আৰু একদম খুবেই ধুনীয়া লাগিছে একদম ডাৱৰে আৱৰি আছে একদম খুব ভাল লাগিছে আৰু গোটেই চাই পিনে বা পাহাৰ আছে একদম প্ৰকৃতি নিচাল প্ৰকৃতি আৰু ধৰক পাহাৰীয়া পৰিৱেশটো খুবেই ভাল খুব ধুনীয়া লাগিছে চাই লগতে ইয়াৰ ভিউ পইণ্ট চাবলৈ খুব ভালে লাগে আৰু মাজে মাজে ৰখি গ'লে এতিয়া হাইড্ৰ প্ৰজেক্ট পাই গ'লোঁ ইয়াৰ দুৱে হাইড্ৰ প্ৰজেক্ট আকৌ নিপকো টুৰিষ্ট স্পটলৈ ওচৰত বা গৈ আহোঁগে তাৰপিছত এটা আহি আপোনাক সোমাম দেখুৱাম আপোনালোকে ক'তো নাযাব ৰখিল যে যাব নেকি নে ইয়াত এতিয়া টিকেট কাটিবলগীয়া হৈছে টিকেট কাটিহে আমাক ওপৰলৈ যাব দিব চ' এতিয়া টিকেট কাটি আছে লগৰবোৰে তাৰপিছত আমাক সকলোৱে এণ্ট্ৰি দিব এতিয়া টিকেট কাটি হৈ গ'ল এতিয়া আমি এণ্ট্ৰি দিলে এতিয়া আপুনি ওপৰলৈ গৈ আছোঁ চ' চাই থাকক ক'ত নাযাব আৰু অলপ দিন পিছত আমি নিবলৈ পাম আৰু আকৌ ওপৰলৈ গৈছোঁ মানে বৰ্তমান পাই গ'লোঁ চ' সকলোৱে দেখিছা দীপকৰ জেগাটো পাই গ'লোঁ একদম বৰ ৰাউণ্ডকৈ দেখাইছোঁ চ' মই পিছপিনে দেখিছা যে এইবোৰ সৰু হোৱা সৰুৱা দ্বীপ চাপ এইকেইটা হেলিকপ্টাৰ ইয়াত প্লেন হয় অ' মাই গড কি ধুনীয়া জেগা চ' যোনে যোনে নাই হা তেওঁলোকে সোনকালে সোনকালে আহিবা কিমান জেগাডোখৰ ধুনীয়া ভিউ এংগল দেখিছা একদম ইয়াত থাকি যাওঁ লাগি গৈছে ইমানকৈ হেৰি আছে জানো এয়া নিপকো টুৰিষ্ট স্পটসকলে দেখিছা যে সেয়া তাত জেগে জেগে হেলিকপ্টাৰ নামে আৰু উপকাৰ চাই খুবেই ধুনীয়া লাগে কাৰণ সেউজীয়া পৰিৱেশৰ মাজত আছে কাৰণে পানীটো হাইৰ পানীটো একদম গ্ৰীণ কালাৰ হৈ আছে খুব ধুনীয়া লাগিছে উপকাৰ চাই মানে ৱৰ্ড নাই আপোনালোকক জনাবলৈ আপোনালোকে নিজে আহি চাব খুবেই ধুনীয়া লাগিব আৰু সেই বস্তু মই আপোনালোকে চাই মাছ মাৰি জনাম থাকে
ডেসক্রিপশনত আছে তো আপনি সকলো উপকার গৈ পিনে দেখাই দিমগে ভিডিওটো কেনেকুৱা লাগিছে সেয়া দেখিছে যে উপায়টো খুব সব চাই পিনে পাহাৰে পাহাৰে So সকলে দেখিলা যে নিপক জায়গা ৰখ কিমান ভাল আৰু উপপা সাবলা কিমান ভিউ এংগল কিমান ধুনিয়া পাকখন পাক নিছনা টাইপৰ একদম মানুহে যেতিয়া সাবলা আহিছে মন উপপা ভিউ আৰু ইমান ধুনিয়া জায়গা ৰখ একদম হৰুৱা দ্বীপ আছে অকমানি গনি মানে মানে বহুত ভাল লাগিছে জায়গা ৰখ আৰু আপোনাৰ সকলো আহক হুংকাল মানে ঠাণ্ডা দিনত সাবলৈ ভাল গম দিনতকৈ তথাপি এতিয়া গম ল'লোঁ মানে বহুত গম লাগিলে পাহৰ ওপৰত উঠি আছোঁ যে সেইকাৰণে গম লাগিলে সেইটো কাৰণে আমি চেঞ্জ কৰিলোঁ এতিয়া লগতে মই লঞ্চখনো দেখালোঁ এতিয়ালৈকে লঞ্চখন লঞ্চ হোৱা নাই এতিয়া লঞ্চখনৰ ওচৰতে জেগাডোৰ তলত নামি গৈ আছোঁ মই দেখাই দিওঁ আপোনাৰ সকলোকে যে আপোনালোকে আহি চাব পাৰিব আৰু ক'ব সকলোৱে কমেণ্টত যে কেনেকুৱা পাইছে সেয়া সৰুৱা দ্বীপ পাৰি চাগে নাও চলাই আছে মাছ মাৰি নিপক টু স্পটটোৰ ওচৰতে এটা লজ বনাইছে কাঠে খুব ধুনীয়া লাগিছে থাকি বহুত ভাল লাগিব এনেকুৱা টু স্পটটোৰ ওচৰত আৰু মানে খুবেই ভাল লাগিব আৰু ভিডিঅ'টো ইয়াতে সামৰিছোঁ নিপক দেখালোঁ আপোনাক সকলোকে এতিয়া যাম দৈয়ং হাইড্ৰ' প্ৰজেক্ট আৰু পাহাৰছো দেখাবলৈ চেষ্টা কৰিম যদি ভাল লাগিছে কমেণ্ট কৰিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব নেক্সট ভিডিঅ'ত মানে ৱেইট কৰক বাই বাই